প্ৰণামটো মোৰ নাম ডাক্তৰ সুৰজ প্ৰতিম কাকতি। নেচাৰেল হয়, প্ৰাকৃতিক হয়, ভালেই লাগিছে। কাজিৰঙা গৈছিলোঁ বুঢ়া পাহাৰ ৰেঞ্জত, তেতিয়া যাওঁতে এই ভিডিঅ'টো সংগ্ৰহ কৰিছিলোঁ, ভাল লাগিলে সেইকাৰণে সংগ্ৰহ কৰি আনিলোঁ। এতিয়া ভাবিছোঁ ৰাইজেও চাই ভাল পাব। আপুনি কেমেৰাত বন্দী কৰিছে? হয় হয়, মই কৰিছোঁ। কি আছিলে ভিডিঅ'টোত? হক দিয়ে দুটাই আপোনাৰ ইয়াতে যুদ্ধ কৰি আছিলে, একচুৱেলি সিহঁতৰ টেৰিটৰীৰ কাৰণে, হয়তো চাগে টেৰিটৰীৰ কাৰণে নহয়তো মিটিঙৰ কাৰণে, এনেকৈ মুঠতে সিহঁতে যুদ্ধ কৰি আছিলে। কেইটা আছিলে? তাততো জাকতে আছিলে বাৰু, মই দুটাৰ যিটো যুদ্ধ হৈ আছিলে এইটো মই ৰেকৰ্ড কৰিছিলোঁ। হৰিণাৰুতে যুদ্ধ কৰি থকা দেখা পাইছোঁ। হয় হয়, বৰ সুন্দৰ দৃশ্য। হয় হয়, ভাল লাগিলে। আমাৰ বুঢ়াপাৰা ৰেঞ্জত বিশেষকৈ টুৰিষ্টৰ যিটো মানে যিটো এট্ৰেকশ্যন সেইটো অলপ বাঢ়িব বুলি ভাবোঁ। আৰু বিশেষকৈ মই ভাবোঁ দেই, কলিয়া বৰ মানুহ হিচাপে ভাবোঁ যে আমাৰ বুঢ়াপাৰা ৰেঞ্জটো অলপ আৰু এক্সপ'জ হ'ব লাগে। আৰু ইয়াত কাৰণ আমাৰ বিভিন্ন টুৰিষ্ট আহিলে ইয়াতে ধৰি লওক পাহাৰৰ যিটো এনভাইৰমেণ্ট সেইটোও পায়, নদীৰ এনভাইৰমেণ্টটোও পায়, গোটেইখিনি পায় ইয়াতে। আৰু ইয়াতে এতিয়া ভাল টাইগাৰ চাইটিঙো হৈ থাকে, গতিকে অন্যখিনি ৰেঞ্জতকৈ আজিকালি মই দেখিছোঁ যে এই ৰেঞ্জটো গোটেইখিনি মানে এজন টুৰিষ্ট আহিলে তেওঁ হতাশা হ'ব নালাগে আৰু, তেওঁ গোটেইখিনি বস্তু ইয়াত চাবলৈ পায়।